মোর সংগীত যাত্রা দিব যে এইবাৰৰ অতিথি কণ্ঠশিল্পী সুৰকাৰ তথা সংগীত পৰিচালক জয়ন্ত নাথ। শৈশৱৰ পৰা সংগীতৰ সাধনা কৰা জয়ন্ত নাথে সংগীতকেই জীৱনৰ পেচা হিচাপে গ্ৰহণ কৰে। তেখেতৰ জীৱনৰ বহু স্মৰণীয় ঘটনাৰ স্মৃতিৰে সজাই তোলা হৈছে এইবাৰৰ মোৰ সংগীত যাত্ৰা। এয়া তৃতীয় খণ্ড। নমস্কাৰ। আমি ইতিমধ্যে দুটা খণ্ডত জীৱনৰ কিছু আৰম্ভণিৰ কথা গম পালো, আৰু সেই আৰম্ভণিত কোনে সহায় কৰিছিলে সেইটো কথাও উল্লেখ কৰিব লাগিব, নহয় জানো? যদি ভূপেন হাজৰিকাই প্ৰথম যিটো কেছেট ওলাইছিলে সেইখিনি সময়ত নাগালেহেঁতেন, হয়তো জয়ন্তনাথেও স্থিতি নাপালেহেঁতেন। এইটো আপুনি নিশ্চয় স্বীকাৰ কৰিব। আৰু মই সেইটোৰ লগতে মই তাৰ যি প্ৰযোজনা গোষ্ঠীকো মই আচলতে ধন্যবাদ জনাব লাগিব। অসমৰ এটি অভিজাত প্ৰযোজনা গোষ্ঠী, সেই সময়ত এন কে প্ৰডাকশ্যন হয়, বহু কাম কৰিছে, বহুত কাম কৰিছিল, সেইখিনি সময়ত বহুত শিল্পীক সহায় কৰিছে, উলিয়াইছে তেওঁলোকে, জুবিন গাৰ্গলৈকে সকলো তেওঁলোকৰে সৃষ্টি বুলি ক'ব লাগিব। এতিয়া 85ৰ পৰা জয়ন্তনাথক চিনি পোৱা হ'ল, গায়ক হিচাপে চিনি পোৱা হ'ল নে সুৰকাৰ হিচাপে চিনি পোৱা হ'ল? আচলতে মই সংগীতৰ সংগঠক হিচাপে, আচলতে কথাটো কেনেকুৱা মই নিজেই ক'ব নোৱাৰো, মই তেতিয়াৰ পৰা সোমাই গ'লো, আচলতে সোমাই গৈ নিজে গানো গালো, গোৱাটো মোৰ কম বাৰু, কিন্তু মই গান সুৰ কৰিলো, সংগীত পৰিচালনাত হাত দিলো। মই প্ৰায় সুৰ কৰাকে এতিয়ালৈকে চাগে গোটপিট খোৱা মতে ঘৰত এতিয়া বয়সলত গোটাই চাইছো বস্তুবোৰ, প্ৰায় 450 গীত মই সুৰ কৰিছো এতিয়ালৈকে। অনাতা কেন্দ্ৰৰ গীতো আছে বহুত, বাকী কেছেটৰ কাৰণে কৰা গীত, তাৰপিছতে কেছেট ব্যৱসায়টো একদম তুংগত আছিলে। হয়, গুৱাহাটীত তেতিয়া আৰম্ভ হৈছিলে আৰু হৈছিলে আপোনালোকে, কিন্তু তেতিয়া কলিকতা আৰু বম্বেত গৈছিলোঁ, কিন্তু গুৱাহাটীত তেতিয়া ব্যক্তিগত খণ্ডত আৰম্ভ কৰিছে ষ্টুডিঅ' কৰিছে প্ৰথম ফিল্ম। আপুনি এই 85ৰ যিটো ভূপেন হাজৰিকাৰ লগত কৰিলে তাৰ পিছৰ পৰা যাত্ৰাটো, তাৰ পিছৰ যাত্ৰাটো মই এই কেছেট, আপুনি যে ক'লে কেছেটৰ লগতে খুব জড়িত হৈ পৰিলো, লগতে অসমীয়া চিনেমাৰ লগত জড়িত হৈ পৰিলো। প্ৰথমতে আমি কেছেটৰ তাৰমানে মই সেই সময়ত বিভিন্নজনৰ কেছেট কৰিবলৈ ললো, এইটো প্ৰফেচনেলিয়ে মই আৰম্ভ কৰিলো কামটো কৰিম বুলি, গতিকে সেইটোকে জীৱিকা হিচাপে হয় হয় তেতিয়া, সেইকাৰণে মই জীৱনত চাকৰি বাকৰি কৰা নহ'লে, গতিকে সেই সময়তে সোমাই পৰিলোঁ, মানে এই লাইনটোত একেবাৰে সোমাই পৰি মই কৈছোঁ বিভিন্নজনৰ গীত সুৰ কৰিছোঁ, নিজেও গাইছোঁ আৰু আনকো গাইছোঁ, প্ৰায়খিনি অসমৰ গোটেইখিনি শিল্পীয়ে গাইছে, তাৰপিছতে নিজে অনুষ্ঠানো কৰিছোঁ, সাংস্কৃতিক অনুষ্ঠান অসমৰ বিভিন্ন ঠাইত কৰিছোঁ, একেবাৰে গোৱালপাৰাৰ পৰা এইফালে একদম ঢকুৱাখানা ধেমাজিলৈকে, এইফালে ডিগবৈ মাৰ্ঘেৰিটা লিডুলৈকে, প্ৰায় মঞ্চ মোৰ বোধহয় বাকী নাই, সময়ত প্ৰায় মঞ্চতে গীত গাবলৈ মাতিছিলে, সময়ত গাইছোঁ, বহুত বছৰে গালোঁ, প্ৰায় 20 বছৰ মই তেনেকৈ মঞ্চত গীত গাইছোঁ অসমৰ বিভিন্ন মঞ্চত, আৰু সেইকাৰণে গোটেই এই বস্তুটোৰ লগত সোমাই পৰিলোঁ। তাৰপিছত কেছেটটো যদিও অকণমান পৰি আহিলে, কেছেটৰ পৰা বেলেগ বেলেগ আপোনালোকে সকলোৱে জানেই যে প্ৰযুক্তি সলনি হৈ গৈ থাকিলে, পুৰণা প্ৰযুক্তি হয়, যি কি নহওক কলিকতাত গৈ পেলাই অভিজ্ঞতা হয় আৰু অন্যান্য শিল্পীৰো কৰিছিলে, কৰিছিল কলিকতালৈ গৈ পেলাই, সেইখিনি কথা ক'ব লাগিব। কলিকতালৈ গৈ বহুত শিল্পীৰ লগতে কাম কৰিছোঁ মই, এজন মহেন্দ্ৰ হাজৰিকা, আজিকালি যথেষ্ট জনপ্ৰিয় শিল্পী, তেখেতক মই প্ৰথম বাণীবন্ধন কৰিবলৈ লৈ গৈছিলোঁ, মানে সুৰকাৰ হিচাপে হয়, মই সংগীত পৰিচালক হিচাপে আৰু লগত গাইছোঁ দুই এটি গীত মই, তেওঁ প্ৰায় 10টামান কেছেট মই কৰিছোঁ প্ৰথম, যিখিনি পৰা তেখেত জনপ্ৰিয় হ'ল, মহেন্দ্ৰ হাজৰিকা বুলি অসমৰ ৰাইজে চিনি পালে এজন নতুন গায়কক, আৰু তেওঁ অলপ ভূপেন্দাৰ অনুৰাগী আছিল, গতিকে ভূপেন্দাৰ দৰে লিখে তেওঁ গীত আৰু তেনেধৰণে গায়, আৰু আমি সংগীত সংযোজন মই তেনেকৈ কৰিছিলোঁ, সেইকাৰণে ভূপেন্দাৰ গীত যথেষ্ট জনপ্ৰিয় হৈছিল তেওঁ, গতিকে তেওঁৰ প্ৰায় 10টা এলবাম মই কৰিছোঁ প্ৰথম প্ৰথম। অভিজ্ঞতা ক'ব নেকি? অভিজ্ঞতা মানে সেই তেতিয়া কলিকতাতে কৰা সৰহখিনি, তাৰপিছত গুৱাহাটীতো কৰিছোঁ দুই চাৰিটা এলবাম পিছৰ পিনলে, পিছৰ পিনে আমি গুৱাহাটীত কাম কৰা হ'লোঁ, গুৱাহাটীত মানে যথেষ্ট উন্নতো হ'ল, ষ্টুডিঅ'খিনি উন্নত হ'ল, বাদ্যযন্ত্ৰীও আমাৰ বহুত সৃষ্টি হ'ল। মহেন্দ্ৰ হাজৰিকাক শিকাবলৈ যাওঁতে কেনেকুৱা অভিজ্ঞতা? এই মহেন্দ্ৰ হাজৰিকা মানে মই দীঘলীয়া সময়ত তেওঁৰ লগত জড়িত, হয় হয়, তাৰমানে তেওঁ ঘৰৰ শিৱসাগৰ আছিল, মই তেওঁলোকৰ ঘৰৰ গাঁৱত য'ত গাঁও তাতে মই শ্বুটিং কৰিবলৈ গৈছিলোঁ এখন অসমীয়া ছবি, আৰু সেই গাঁওখনতে আছিলোঁগৈ মই কেম্প কৰি, আৰু তেতিয়া তেওঁক লগ পাইছোঁ, তেওঁ গীত কেইটামান লৈ মোক কৈছে যে এইকেইটা গীত মই লিখিছোঁ, ইতিমধ্যে মই ভূপেন্দ্ৰৰ লগত কেইবাটাও 3টা এলবাম মোৰ ওলাইছে, সেইখিনি গীত শুনিছে, শুনি মেলি তেওঁ এতিয়া কৃষ্ট আৰু মোক কৈছে আপুনি যদি কৰি দিয়ে এনেকৈ মই এইকেইটা গীত ৰেকৰ্ডিং কৰিবলৈ বিচাৰোঁ, তাৰপিছত ঠিকেই আছে, তাৰপিছত সেই শ্বুটিঙৰ পিছত আমি আহি একেলগে বহি গীতকেইটা ঠিক কৰি কলিকতালৈ গৈছোঁ আৰু বাণীবন্ধন কৰিছোঁ, কথাৰ চন্দ্ৰ বুলি এটা ভূপেন্দ্ৰই এটা গীত গাইছিলে তাত, আৰু বাকী ময়ো গাইছোঁ, দুটা গীতত কণ্ঠ দিছোঁ, সহকণ্ঠ হৈছিলে আৰু মহেন্দ্ৰ জিকা গাইছিলে, তাৰ পৰৱৰ্তী সময়ত একেলগে কৰি আহিছোঁ তেখেতৰ বহুত। প্ৰথম গীতটোৰে ফাঁকি শুনো মহেন্দ্ৰ
কথার সন্দেরে লিখা হুয়া নাই মোরে কবিতা, মোরে কবিতা। লিখা হুয়া না মোরে কবিতা, মোরে কবিতা। সংগীত পৰিচালন দায়িত্ব মই আছিলো, কৰিছিল। তেনেদৰে বহুতখিনি জনপ্ৰিয় গীত বহুত আছে, মহেন্দ্ৰ সকলে জানে, সেইখিনি গোটেইখিনি প্ৰথমৰ জনপ্ৰিয় গীতখিনি আমি কৰা। মহেন্দ্ৰ হাজৰিকাৰ বিশেষ কোনটো গীতে আপোনাক বিশেষ বহুতখিনি আছে, তেওঁ ভাল গান বহুতখিনি আছে, দেশপ্ৰেমমূলক গীতে প্ৰায়খিনি আছে। এতিয়া গালে বহুত গাব লাগিব, ময়ো গাইছো, কেইবাটাও গীত মই লিখিছো, তেওঁ কেছেটত গীত নিজেও গাইছো। তেনেধৰণে শিল্পীসকলক বহুতক আগবঢ়াই দিছো মই সেই সময়ত, কেইবাগৰাকী শিল্পী, এগৰাকী মানস ৰবীন এতিয়া যথেষ্ট জনপ্ৰিয়, তেওঁকো প্ৰথমটো এলবাম কেছেট মই কৰি দিছিলোঁ সংগীত পৰিচালনা কৰি, নিহাৰিকা বুলি, য'ত শান্তা জুৰী বাইদেউ গাইছিলে আৰু মানসে গাইছিলে। তাৰপিছতে মানস ৰবীন বুলি চিনাকি হৈছে অসমত আৰু আজিৰ তাৰিখত যথেষ্ট জনপ্ৰিয়। গতিকে তেনেধৰণৰ বহুত, আৰু জুবিন গাৰ্গো মোৰ লগতে প্ৰথম গীত কৰিবলৈ কৈছিলে, যোৰহাটৰ এটা প্ৰযোজনা সন্থাই এটা কেছেট কৰিছিলে। তাত জুবিনে, মোৰ ঘৰৰ ওচৰতে যিহেতু আছিলে ঘৰ, জুবিনে তেতিয়া কীবোৰ্ড বজায়, গীত গোৱাই নাছিলে, এটা গীত সুৰ কৰিছিলে, সুৰ কৰি মোক দিলে, মই সেই কেছেটটোত এগৰাকী কণ্ঠশিল্পীক গোৱাইছিলোঁ, মহিলা কণ্ঠশিল্পী। আৰু সেই সময়ত ৰেকৰ্ডিং চাবলৈ বৰ মন জুবিনৰ, মোৰ লগতে ৰেকৰ্ডিঙলৈও ওলালে, নহয় গুৱাহাটীলৈ, ভূপেনজীৰ দাদাৰ অডিটেক ষ্টুডিঅ'ত। তেতিয়া সি খুব ভাল পালে, মানে তাৰ নিজৰ গানটো খুব ভাল হৈছে, ছোৱালীজনীয়ে ভালকৈও গাইছিলে আৰু এটা খুব ভাল গান কৰিছিলে। মই তেতিয়াই কৈছিলোঁ, ই ল'ৰাটোৱে এতিয়া এইটো গান কৰিছে, এসময়ত কিন্তু বহুত ডাঙৰ কাম কৰিব যদি এইটো বজাই ৰাখে। ঠিক তাৰ এবছৰ ডেৰ বছৰমান পিছতেই অনামিকা নামৰ কেছেটটো কৰিছে জুবিনে, আৰু সেইটো কেছেটত মই যিটো কৰিছিলোঁ তাত মানে মই এটা গীত গাইছিলোঁ, আৰু সেই গীতটোত এই মানে অকণমান হাৰমনাইজ পাৰ্ট, সেইটো মানে ৱেষ্টাৰ্ণাইজ গান, পশ্চিমীয়া সংগীতৰ শাস্ত্ৰীয় গান, সেই সময়ত এইবিলাক খুব ভাল পায়, আৰু সেই গীতটোদি মোৰ লগত হাৰমনাইজ গাইছে, মানে এইটোৱে চাগে কণ্ঠ প্ৰথম দিয়া নেকি, তাৰপিছত মানে নিজে চলো হিচাপে গোৱা নাই, মোৰ লগত ছাপৰ্টিং কণ্ঠশিল্পী হিচাপে গাইছে, গালে সেইটো অকণ শুনিম নেকি, মানে জুবিনৰ প্ৰথম ৰেকৰ্ড সেইটোৱেই, সি নিজে পাহৰি আছে, আজিকালি ইমান বেছি গান গালে, মই এদিন লগ পাওঁতে কৈছো এইটো মনত আছে নে, এইটো মনত আছে আছে। তোমাৰ মৰমেৰে হৃদয় ভৰি আছিল জীৱন সুখ প্ৰেমৰে মোহ মৰম কাহি নীলা হৃদয় ভাঙি দিলা দুখকে জীৱন লগৰী কৰি তথাপি মনে কন্দনা তোমার কথাকে ভাবি তোমার মরমেরে হৃদয় ভরি আছি জীবন কুকুর প্রেমরে মুগু মরম কাহিনীলা হৃদয়
ভাঙি দিলা দুখকে জীবন লগৰি কৰি তথাপি মনে কন্দা না তোমার কথাকে ভাবি হৃদয়ে তোমার বিচরা না বিচারে আজি এখন হৃদয় সঁচা মৰমকে যি পাবতিল মনে বিচারে আজি এখন হৃদয় সঁচা মৰমকে যি পাবতিল গীতবোৰ শুনিছো সেই সময়তে তেওঁলোকে একেলগে ৰিলিজ কৰিছিলে এনকে প্ৰডাকচনে অনুৰাধা বুলি এটা কেছেট বম্বেৰ অনুৰাধা পৰ্ব লগাইছিলে আৰু লগতে অনামিকা দুটা কেছেট একেলগে ৰিলিজ কৰিছিলে সেই অনুৰাধাটোত মই কৰিছিলোঁ অনুৰাধা পাৰলৈ প্ৰথম গীতটো মোৰে গাইছিলে সেইটো অভিজ্ঞতাৰ কথা ক'ব নেকি সেইটো বম্বেত গৈ কৰিছিলে সেইটো বম্বেত গৈ কৰিছিলে সেইটো মই যোৱা নহ'লে মই তেখেতৰ কাৰণে গীত থৈ গৈ এইটো প্ৰথম গীত আছিলে অনুৰাধা মানে সুৰ আপুনি কৰিছিলে সুৰ মই কৰা তাৰ লগতে এইটো ৰচনা কৰা আছিলে সেইটো ৰচনা আছিলে এলি আহমেদ বাইদেউ বহু গীত গালোঁ মই বহু সুৰ পালোঁ অসমীয়া গীতে মাতে মই মিলি গ'লোঁ বুলি গালোঁ এই তেনেকৈ তাৰপিছত সেইটো অনামিকা যি ওলালে আৰু ওলোৱাৰ পিছত আৰু জুবিন গাৰ্গ আজিলৈকে বোধহয় ৰখাব পৰা নাই সকলো জানে গতিকে এটা বেলেগ পৰ্যায়লৈ গ'লগৈ যথেষ্ট সুন্দৰ সুন্দৰ গীত কৰিছে যথেষ্ট লিখিছেও সংগীতো কৰিছে আৰু গাইছেও বহুত ভাল গতিকে তেনেকুৱা বহুত শিল্পীক মই তেনেকৈ সেই সময়ত মই আগবঢ়াই নিয়াত অন্য লোকসংগীতবিলাকত চাহ জনগোষ্ঠীৰ বহুত গীত মই কৰিছোঁ তাৰ এতিয়া বৰ্তমান এজন অতি জনপ্ৰিয় গায়ক তেওঁলোকৰ চাহজন নায়ক চাহজন নায়ক এই গায়কজনকো মই উলিয়াই নিয়া বুলি ক'ব লাগিব প্ৰথম তেখেতৰ মানে এখন থিয়েটাৰ আছিলে চাহ জনগোষ্ঠী থিয়েটাৰ বিনন্দিনী থিয়েটাৰ বুলি তাত তেওঁ গীত গাইছিলে এই বাগানৰ এলেকাত চলে থিয়েটাৰখন আনিলে নাহে বৰকৈ উজনি অসমত এই মই এঠাইত লগ পাই মোক ক'লে দাদা গান কেইটামান মোৰ আছে কৰিবলৈ বিচাৰোঁ তেওঁ নিজে লিখা আছে অঁ নিজে লিখাও আনৰ দুটা আছিলে প্ৰিয়া মোৰ বিনন্দিনী 2000 চনত কৰিছিলোঁ এইটো মই সংগীত পৰিচালনা কৰি মেলি কেছেটটো উলিয়াই দিলোঁ চলিছিলে কিন্তু তেওঁৰ কপালৰ কথা ইমান বেছি চলাও নাছিলে তেওঁ কিন্তু তেওঁ এষ্টাব্লিছ হৈছিলে চাহজন নায়ক বুলি এজন গায়ক চাহ জনগোষ্ঠী ওলাই আহিলে আজিৰ তাৰিখত তেওঁ যথেষ্ট জনপ্ৰিয় আৰু সেই সময়ত তাতে এটা গীত আছিলে মোৰ দুখ লাগে সেইটো গীত তেতিয়া ময়ে কৰিছিলোঁ চল গৰি লৈ যাব তোকে মোৰ গাঁও এইটো 2000 চনতে মই কৰিছিলোঁ তাৰ 4 বছৰ পিছত 2004 চনত কৃষ্ণমণি চুতীয়াই পুনৰ সেই গীতটো কৰিলে কৰিলত কৃষ্ণমণি চুতীয়া আজি তাৰিখত সকলোৱে পৰিচিত হ'ল এইটো গীতৰ পৰাই কিন্তু 2000 চনত বাণী বান্ধৱ আছিলে হয় চাহজন নায়কে গাইছিলে তেতিয়া সুৰটো আৰু পিছৰ সুৰটো একে সম্পূৰ্ণ সুৰ কথা সকলো একে খালি মিউজিক পাৰ্ট বেলেগ সংগীতত এনেকুৱা ধৰণৰ ঘটনাও হয় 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 হৈছে পিছত তেওঁ কৈছে চাহজন নায়কৰ নাম চাম দিছে এইবিলাক কৰিছে কিন্তু গীতটো 2000 চনতে বাণীবন্ধন হৈছিলে প্ৰিয়া মোৰ বিনন্দিন নামৰ এটা কেছেট তাৰপিছত অন্যান্য মোৰ লোকসংগীতৰ মানুহ বহুত তেনেকৈ কৰিছোঁ উজনি অসমত টোকাৰী গীত দিহানামতি জনপ্ৰিয় এইবিলাকৰ কেছেট মই জ্যোতি হাজৰিকা আজি 2 বছৰ আগত তেখেতৰ মৃত্যু হৈছে দুৱাৰীগৰ লগত এই তেখেত খুব জনপ্ৰিয় আজিৰ তাৰিখতো টোকাৰী গীতৰ শিল্পী বুলিলে অসমত বিশেষকৈ উজনি অসমত জ্যোতি হাজৰিকাৰ নামটো 1 নম্বৰতে লয় সকলোৱে আৰু জ্যোতি হাজৰিকাৰ প্ৰথমটো কেছেট মই কৰিছিলোঁ
ৰুগমণি বুলি খুব সুন্দৰ গীত হৈছিলে। মাত্ৰ সংগীত পৰিচালনাৰ সংগীত পৰিচালনা সম্পূৰ্ণ দায়িত্ব মোৰ আছিলে আৰু তাতেই জনপ্ৰিয় হ'ল তেওঁ। তাৰপিছত বহুত তেওঁ কেইবাটাও কাম কৰিলোঁ, মই আঠ দহটা কেছেট কৰিলোঁ তেওঁ, বেলেগৰ বহুত কাম কৰিলে। সেইটো গান মনত আছে নেকি? আছে আছে, অকণমান ভাল লাগিব নিশ্চয় সময় ৰাতিপুৱাৰ বেলা। ৰঘুমণি ৰাম নাৰায়ণ পিতৃ সত্য কৰিলা পালন, সুখ কুতেজিলা দুখ কুবৰিলা বিসৰ্জিলা স্বৰ্ণ সিংহাসন হৰিয়ে বনবাসে কৰিলা গমন। এইটো এনেকুৱা গীতটোৰ জনপ্ৰিয়তা আপুনি ৰাইজে জানিব, শুনা শ্ৰোতাসকলে জানিব। উজনি অসমৰ গ্ৰাম্যাঞ্চলত এঘৰ মানুহ নাই চাগে য'ত এই কেছেটো নাই, ইমানেই জনপ্ৰিয় হৈছিলে। ৰঘুমণি বুলিয়েই জানে জ্যোতি হাজৰিকাক। আৰু এটাতকৈ দুখৰ কথা, তেওঁ যেতিয়া দুৰাৰোগ্য ৰোগত ভুগিছে, বেছিদিন নাথাকিলে, তিনিমাহমান ভিতৰত তেওঁ মৃত্যু হৈছিলে, বেছি চিকিৎসা কৰিবলৈ নাপালে। কিন্তু শেষৰটো কেছেটকে ময়ে কৰিলোঁ তেওঁ, এতিয়া নাম সৰ্বৰ বুলি আঠটা টুকাই গীতৰ এলবাম ময়ো গাইছিলোঁ, দুটা গীত বিদ্যাসাগৰে গাইছিলে আৰু জ্যোতি হাজৰিকাই গাইছিলে। এইটোৱে তেওঁ শেষকৈ সেইটো ৰেকৰ্ডিং কৰি আহি তেওঁ অতি অসুখত ভুগিছে। আৰু ৰেকৰ্ডিং কৰি থাকোঁতে মোৰ লগতে আছিলে গুৱাহাটীত গৈ, খুব ডিঙিটো বিষাই বিষাই বুলি কয়, মই গালগুল কৰিবলৈ কওঁ গৰম পানীয়ে, তেনেকুৱা অৱস্থাত আহি তাৰপিছতে চিকিৎসা কৰি তেওঁ ধৰা পৰিছে যে ডিঙিত তেওঁ কেঞ্চাৰ বাহাল হৈছে। আৰু তেওঁ তিনিমাহমানে থাকিলে তাৰপিছত ঢুকাই থাকিলে। আৰু মই এইকাৰণে বেলেগ প্ৰথমটো কেছেট কৰি তেওঁ উলিয়াই আৰু শেষৰটো কেছেটো ময়ে কৰিলোঁ। এনেকুৱা ধৰণৰ সংযোগ মনত থাকি যায়, এইবিলাকে যথেষ্ট হেৰি কৰে। তাৰোপৰি আৰু কিছুমান কেছেট কৰিছিলোঁ সেই সময়ত, মই কেছেটৰ যেতিয়া চলি আছে, মই সেইকাৰণে কৈছোঁ, এই বিভিন্ন ধৰণৰ কেছেট কৰিছোঁ, লোকসংগীতেই হওক, টোকাৰী গীত, দিহানাম, বিহু বহুত কৰিছোঁ মই, চাহ জনগোষ্ঠী বহুত কৰিলোঁ। চাহ জনগোষ্ঠীয়ে মই দুলাল মানকী, এতিয়া পদ্মশ্ৰী উপাধিৰে বিভূষিত দুলাল মানকী গীত কৰিছোঁ, চাহজন নায়কৰ কৰিছোঁ, তাৰপিছত বোকাখাটৰ এজন নুনু সিং কৰ্মকাৰ বুলি তেখেতৰ বহুতবোৰ চাহ জনগোষ্ঠীয় শিল্পী মই কাম কৰিছোঁ। মানে পিছৰ পৰ্যায়টোত জীৱিকা বা পেচা হয় বা নিচা গোটেইকেইটা একগোট হৈ আছে। আৰু মই সেইকাৰণে নাচালো, আৰু পিছলৈ কৰ্মৰে কৰি গলো। আৰু এটা উল্লেখযোগ্য কথা, নাটকৰ কেছেট, নাটকৰ কেছেট হোৱা নাছিলে অসমত, প্ৰথমটো নাটকৰ কেছেট মই কৰিছিলোঁ, সংগীত পৰিচালনা মই কৰিছিলোঁ, সেয়া আছিলে গণেশ গগৈদেৱৰ সপোনী প্ৰতিশোধ ওলাইছিলে। হয়, এই গণেশ গগৈদেৱৰ সপোনী প্ৰতিশোধখন মই সংগীত পৰিচালনা কৰি অডিটেক ষ্টুডিঅ'তে কৰিছিলোঁ। খুব ভাল ভাল মই তাত অভিনয় কৰিছিলোঁ, এটা চৰিত্ৰত অভিনয় কৰিছিলোঁ, দুখাসন মই হৈছিলোঁ তাত, ইমানেই জনপ্ৰিয় হ'ল সেইটো। পিছত মই ক'ৰবাত অনুষ্ঠান কৰিবলৈ, গানৰ অনুষ্ঠান কৰিবলৈ মোক দুখাসনৰ ডাইলগ এটা মইতো এইটোতো পাহৰি গ'লো, মই মন নাই, নহ'লে দাদা আপুনি হাঁহিটোকে মাৰক তাৰ বোলে, মই কিবা হাঁহি এটা মাৰিছিলো ঘৰত চাগে, সেইটো হ'লেও মাৰিছিলো যাবলৈ, এনেকুৱা হৈছিলে। তাৰপিছত মই ৰুক্মিণী হৰণ, এনেকৈ বিভিন্ন মাইথলজিকেল নাটকবিলাক কেছেটৰ ওপৰত আগবঢ়াই দিছিলোঁ, সংগীত পৰিচালনা কৰি এইবিলাকক বা নিজে লাগি ভাগি কৰি দি, এনেকৈ বিভিন্ন ধৰণৰ তাৰমানে, আৰু অন্যান্য লোকসংগীতৰ বহুত জিকিৰ জাৰি কেছেটো কৰিছোঁ, বিয়া নামৰ কেছেটো কৰিছোঁ, বিহু নাম, বিহুটো বহুত কৰিছোঁ মই, বিহু মোৰ প্ৰায় শতাধিক বিহু কেছেট কৰিছোঁ। আৰু তেতিয়া মহেন্দ্ৰ মৰিজা বৰুৱা, প্ৰয়াত দিলীপ গগৈ, এইবিলাক চব এতিয়া নায়েই মানুহখিনি প্ৰায়। শান্তা বাইদেউক প্ৰথম বিহু কেছেটত মই গোৱাইছোঁ। পাই তুলে যদি তোমার বেদনায় দূরে কপায় তোমার দুয়ার খুলে তুমি নকবা নেশাবা তুমি কুলতি অমুকি নরবা কে মোর প্রাণর মিনতি যদি মোর গান। ইমানপুৰে শ্ৰোতাসকলে মোৰ সংগীত যাত্ৰা অনুষ্ঠানত কণ্ঠশিল্পী, সুৰকাৰ তথা সংগীত পৰিচালক জয়ন্ত নাথৰ সৈতে হোৱা কথা বতৰাৰ তৃতীয় খণ্ড শুনিলে। অনুষ্ঠানটিৰ সাক্ষাৎ গ্ৰহণ তথা প্ৰযোজনা সঞ্জয় গোস্বামীৰ, প্ৰযোজনাৰ সহযোগী ৰুণামণি বৰা। নোৱাৰো